Hello everyone, welcome back to Assam. আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ সৈতে আলোচনা কৰিম জেনেৰেল সায়েন্সৰ MCQ। এই জেনেৰেল সায়েন্সৰ সিৰিজটোত মই আপোনালোকৰ সৈতে 600টা বা তাতকৈ বেছি মানে যিমান বেছি পাৰোঁ ডিসকাস কৰাৰ চেষ্টা কৰিম। আপোনালোকৰ যেটো এগ্ৰিকালচাৰ ডিপাৰ্টমেন্টৰ এক্সাম হ'ব 1837 পোষ্টৰ বাবে যেটো ভ্যাকেন্সি ওলাইছিলে তাৰ কাৰণে জেনেৰেল সায়েন্সৰ প্ৰশ্নবোৰ বহুত বেছি ইম্পৰ্টেন্ট। কিয়নো জেনেৰেল সায়েন্সৰ পৰা 30 মাৰ্কছৰ কোৱেশ্চনছ আহিব আৰু যেহেতু নেগেটিভ মাৰ্কিংও আছে সেইকাৰণে আপোনালোকে ভালদৰে জানিব লাগিব। আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেন্টৰ যোনটো অফিচিয়েল সাইট আছে তাতে ভালদৰে জেনেৰেল সায়েন্সৰ সিলেবাস দিয়া আছে আৰু তাৰ মাজতে এটা টপিক আছে দ্য সেল দ্য ফাউণ্ডেশ্যন অফ অল লিভিং থিংছ। আৰু আজিৰ আমাৰ টপিকটো হ'ব এই সেল। ঠিক আছে, ইয়াতে জানিবলগীয়া বহুত কথা আছে আৰু লগতে APSC প্ৰিলিমছৰ বাবে আপোনালোকৰ এই জেনেৰেল সায়েন্সৰ সিৰিজটো বহুত বেছি হেল্পফুল হ'ব। ইয়াৰ লগতে আৰু এটা কথা যে যোনটো জেনেৰেল সায়েন্সৰ সিলেবাস দিয়া আছে সেইটোৰ পৰা মই সদায় এটাকৈ টপিক আপোনালোকৰ সৈতে ডিসকাস কৰিম বুলি ভাবিছোঁ। যদি আপোনালোকৰ কিবা বেলেগ টপিকত বা এই জেনেৰেল সায়েন্সৰে কিবা জানিবলগীয়া থাকে তেন্তে কমেন্ট কৰি মোক নিশ্চয় জনাব। তেন্তে আৰু বেছি পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। তেন্তে সেলৰ প্ৰশ্নবোৰ আলোচনা কৰাৰ আগতে আমি জানি লওঁ আহক যে সেল কি হয়। সেলৰ বিষয়ে আমি সকলোৱে অলপ হ'লেও জানো যে সেল লগ লাগি টিস্যু হয়, টিস্যুস লগ লাগি অৰ্গেন হয় আৰু অৰ্গেনৰ পৰা হয় অৰ্গেন সিস্টেম। কিন্তু কথাটো হ'ল যে সেল কি? সেলৰ বিষয়ে নজনাকৈ আমি টিস্যু, অৰ্গেন সিস্টেম জানিলে বস্তুবোৰ ভালকৈ ক্লিয়াৰ নহ'ব। ওকে, তেন্তে সেল হ'ল দ্য ফাণ্ডামেণ্টেল ষ্ট্ৰাকচাৰেল এণ্ড ফাংচনেল ইউনিট অফ লাইফ। অৰ্থাৎ সেল হ'ল দ্য বেচিক ইউনিট অফ লাইফ। কিন্তু সেলক ফাণ্ডামেণ্টেল, ষ্ট্ৰাকচাৰেল আৰু ফাংচনেল বুলি কিয় কৈছে? ফাণ্ডামেণ্টেল বুলি কৈছে কাৰণ সেল হৈছে এটা বেচিক ইউনিট। আৰু ষ্ট্ৰাকচাৰেল বুলি কিয় কৈছে? কাৰণ সেলৰ পৰাহে আমাৰ বাকি যিবিলাক আছে যেনেকুৱা টিস্যু, অৰ্গেন সিস্টেম আৰু অৰ্গেন সিস্টেমবোৰ লগ লাগি এটা আমাৰ কমপ্লিট অৰ্গেন হয়। সেইবিলাক সেইকাৰণে সেলক ষ্ট্ৰাকচাৰেল বুলি কৈছে। আৰু ফাংচনেল বুলি কিয় কৈছে? কাৰণ আমাৰ বডিৰ ভিতৰত যি ফাংচনবিলাক পাৰফৰ্ম হয় সেইবিলাক সকলো সেলৰ দ্বাৰাই হয়। সেইকাৰণে সেলক ফাংচনেল বুলিও কৈছে। তেন্তে আমি গম পালোঁ যে সেল কি হয় আৰু সেলৰ বিষয়ে বিভিন্ন কথা জানিবলৈ সেলৰ প্ৰশ্নবোৰ আলোচনা কৰোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। প্ৰথম প্ৰশ্নটো হৈছে হু ডিস্কভাৰ্ড সেল ইন 1665? অৰ্থাৎ সেল কোনে আৱিষ্কাৰ কৰিছিল 1665ত? অপশ্যনত দিয়া আছে ৰবাৰ্ট হুক, ৰবাৰ্ট ক্ৰুক, ডেভিড থমছন আৰু মেৰী ফ্ৰেনকইছ। উত্তৰটো হ'ব আপোনাৰ ৰবাৰ্ট হুক। আৰু ৰবাৰ্ট হুক আৰু ৰবাৰ্ট ক্ৰুকৰ মাজত আপোনালোকে কনফিউজ নহ'ব কাৰণ ৰবাৰ্ট ক্ৰুক হৈছে এজন আমেৰিকান পলিটিচিয়ান আৰু ৰবাৰ্ট হুক কোন? যোনে সেল আৱিষ্কাৰ কৰিছিল। ঠিক আছে, দ্বিতীয় প্ৰশ্নটো হৈছে নেম দ্য আউটাৰমোষ্ট বাউণ্ডেৰী অফ দ্য সেল। অৰ্থাৎ সেলৰ আউটাৰমোষ্ট বাউণ্ডেৰীটোক কি বুলি কোৱা হয়? অপশ্যনত আছে প্লাজমা মেমব্ৰেন, সাইটোপ্লাজম, নিউক্লিয়াৰ মেমব্ৰেন আৰু নান অফ দ্য এবভ। উত্তৰটো হ'ব আপোনাৰ প্লাজমা মেমব্ৰেন। পিছৰ প্ৰশ্নটো হৈছে এ প্লেন সেল ৱাল ইজ মেইনলি কম্প'জড অফ। অৰ্থাৎ এটা প্লেন সেল কিহেৰে কম্প'জড হৈছে? অপশ্যনত আছে আপোনাৰ চেলুলোজ, ষ্টাৰ্চ, প্ৰ'টিন আৰু নান অফ দ্য এবভ। উত্তৰটো হ'ব আপোনাৰ চেলুলোজ। পিছৰ প্ৰশ্নটো হৈছে ওৱান অফ দ্য ফলোয়িং ইজ নট মেড অফ চেলছ। অৰ্থাৎ তলৰ যিকোনো এটা সেলৰ দ্বাৰা গঠিত নহয়। অপশ্যনত আছে স্পাম, নিউৰন, ভাইৰাছ আৰু নান অফ দ্য এবভ। উত্তৰটো হ'ব আপোনাৰ ভাইৰাছ, কাৰণ ভাইৰাছ আপোনাৰ সেলৰ দ্বাৰা গঠিত নহয়। 5 নম্বৰ প্ৰশ্নটো হৈছে দ্য ব্ৰাঞ্চ হুইচ ডিলছ উইথ দ্য ষ্টাডি অফ সেল ষ্ট্ৰাকচাৰ এণ্ড ফাংচন ইজ ন'ন এজ। অৰ্থাৎ তলৰ কোনটো ব্ৰাঞ্চ সেল ষ্ট্ৰাকচাৰ আৰু ফাংচনৰ লগত ডিল কৰে? উত্তৰটো হ'ব আপোনাৰ সাইটলজি। সাইটলজি কি হয়? সেলৰ লগত জড়িত হয়। সেইকাৰণে আপোনালোকৰ এই প্ৰশ্নৰ উত্তৰটো মনত ৰাখিবলৈ সহজ হ'ব। আৰু ইয়াতে যোনটো আছে হিষ্টলজি, এইটোও ইম্পৰ্টেণ্ট হয় কাৰণ হিষ্টলজি কি হয়? হিষ্টলজি ইজ দ্য ষ্টাডি অফ টিস্যু। ঠিক আছে, এইখিনি কথা আপোনালোকে ভালদৰে মনত ৰাখি যাবচোন, তেতিয়া আপোনালোকৰ সহজ হ'ব। পিছৰ প্ৰশ্নটো হৈছে মাইক্ৰফিলামেণ্টছ আৰ কম্প'জড অফ এ প্ৰ'টিন কল্ড। অৰ্থাৎ মাইক্ৰফিলামেণ্টছ
কোনটো প্ৰটিনৰ দ্বাৰা গঠিত হয় আৰু আপোনাৰ অপশ্যনত যিবিলাক দিয়া আছে টিউবুলিন একটিন মায়োচিন আৰু কাইটিন এইবোৰ একোটা ফাইবাৰ হয় আৰু ফাইবাৰবোৰ কিহৰ দ্বাৰা গঠিত হয় আপোনাৰ প্ৰটিন কিন্তু আপোনাক সুধিছে যে মাইক্ৰফিলামেণ্টছ যোনটো আপোনাৰ মাছলত পোৱা যায় সেইটো কোনটো প্ৰটিনৰ দ্বাৰা গঠিত হয় উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি একটিন আৰু সেইকাৰণে মাইক্ৰফিলামেণ্টছক একটিন ফিলামেণ্টছ বুলিও কোৱা হয় পিছৰ প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য পাৱাৰ হাউচ অফ এ চেল চেলৰ পাৱাৰ হাউচ বুলি কিহক কোৱা হয় অৰ্থাৎ শক্তিৰ ভঁৰাল বুলি কোনটোক কোৱা হয় উত্তৰটো হ'ব আপোনাৰ মাইটকণ্ড্ৰিয়া ৮ নম্বৰ প্ৰশ্নটো হৈছে এ চেল উইদাউট এ চেল ৱাল ইজ টাৰ্মড এজ অৰ্থাৎ এটা চেল উইদাউট এ চেল ৱাল কি বুলি কোৱা হয় উত্তৰটো হ'ব আপোনাৰ প্ৰ'ট'প্লাষ্ট ঠিক আছে আৰু এইটো এটা বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন হয় যোনটো আপোনালোকে ভালদৰে মনত ৰাখিব পিছৰ প্ৰশ্নটো হৈছে দ্য মেমব্ৰেন এৰাউণ্ড দ্য ভেকুৱল ইজ ন'ন এজ অৰ্থাৎ ভেকুৱলৰ চাৰিওপিনে যোনটো মেমব্ৰেন থাকে সেই মেমব্ৰেনটোক কি বুলি কোৱা হয় উত্তৰটো হ'ব আপোনাৰ ট'নোপ্লাষ্ট ঠিক আছে পিছৰ প্ৰশ্নটো হৈছে হু গেভ চেল থিয়ৰী অপশ্যনত আছে আপোনাৰ স্লেডেন এণ্ড সোৱান ৰডল্ফ ফাৰ্ছো ৱাটছন এণ্ড ক্ৰেগ আৰু লিউৱেন হক কিন্তু শুদ্ধ উত্তৰটো হ'ব আপোনাৰ স্লেডেন এণ্ড সোৱান আৰু স্লেডেন এজন বিখ্যাত বটেনিষ্ট আছিলে আৰু সোৱান আছিলে কোন এজন জুলজিষ্ট আৰু আপোনালোকে স্লেডেন আৰু সোৱান এই দুজনৰ নাম ভালদৰে মনত ৰাখিব কাৰণ কেতিয়াবা ইহঁতৰ নামৰ ওপৰতো কিবা প্ৰশ্ন আহি যাব পাৰে পিছৰ প্ৰশ্নটো হৈছে হু ইনভেণ্টেড দ্য ইলেক্ট্ৰন মাইক্ৰস্ক'প অৰ্থাৎ ইলেক্ট্ৰন মাইক্ৰস্ক'প কোনে আৱিষ্কাৰ কৰিছিল অপশ্যনত আছে আপোনাৰ ক্ল'ৰ'প্লাষ্ট ৰবাৰ্ট ব্ৰাউন লিউকোপ্লাষ্ট আৰু ন'ল এণ্ড ৰাস্কা আৰু শুদ্ধ উত্তৰটো হ'ব আপোনাৰ ন'ল এণ্ড ৰাস্কা ন'ল আৰু ৰাস্কাৰ ফুল নেম হৈছে আৰ্নষ্ট ৰাস্কা আৰু মেক্স ন'ল নাম দুটা ভালদৰে মনত ৰাখি যাব আৰু পাৰিলে আপোনালোকে এই প্ৰশ্নৰ উত্তৰবোৰ নোট ডাউন কৰি যাব পিছৰ প্ৰশ্নটো হৈছে হাউ মেনি টাইপছ অফ চেলছ আৰ ন'ন অৰ্থাৎ কিমান টাইপৰ চেল আমি জানো অপশ্যনত আছে 1 2 3 4 কিন্তু শুদ্ধ উত্তৰটো হ'ব আপোনাৰ 3 কাৰণ তিনিটা চেল আমি জানো সেইকেইটা হ'ল ইউকেৰিঅটিক প্ৰ'কেৰিঅটিক আৰু এচেলুলাৰ পিছৰ প্ৰশ্নটো হৈছে মাইক্ৰ'গ্ৰেফিয়া ইজ এ বুক অথৰ্ড বাই অৰ্থাৎ মাইক্ৰ'গ্ৰেফিয়া বুকখন কোনে লিখিছিল অপশ্যনত আছে লিউৱেন হুক ৰবাৰ্ট হুক জেন ছুৱেমাৰ টেন আৰু ৰুডল্ফ ফাৰ্চো আৰু শুদ্ধ উত্তৰটো হ'ব আপোনাৰ ৰুডল্ফ ফাৰ্চো অপশ্যন ডি আৰু এই ৰুডল্ফ ফাৰ্চো কোন হয় ৰুডল্ফ ফাৰ্চো এটা কথা কৈছিলে যে এভৰি নিউ চেল এৰাইজেছ ফ্ৰম এ প্ৰি এক্সিষ্টিং চেল আৰু এই কথাটো আপোনালোকে ভালদৰে মনত ৰাখিব কাৰণ এইটোৰ ওপৰতে বহুতবাৰ প্ৰশ্ন সোধা গৈছে পিছৰ প্ৰশ্নটো হৈছে হুইচ ওৱান ইজ দ্য লাৰ্জেষ্ট ইউনিচেলুলাৰ অৰ্গেনিজিম আৰু এইটো এটা বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন দিয়া হৈছে যোনটো আপোনালোকে ভালদৰে মনত ৰাখিব আৰু অপশ্যনত দিয়া হৈছে প্লেনেৰিয়া ইষ্ট এচিটাবুলেৰিয়া আৰু ফলভক্স শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি এচিটাবুলেৰিয়া 15 নম্বৰ প্ৰশ্নটো হৈছে হোৱাট ইজ এ ভেকুৱল ইন এ চেল অৰ্থাৎ ভেকুৱল যোনটো চেলত থাকে সেইবোৰ কি হয় শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি প্লেচ টু ষ্ট'ৰ ফুড ৱাটাৰ ৱেষ্টেজ এণ্ড আদাৰ মেটেৰিয়েলছ 16 নম্বৰ প্ৰশ্নটো হৈছে ৱেৰ ডু ইউ ফাইণ্ড মষ্ট অফ এ চেলছ DNA আৰু এইটো বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন যোনটোত সোধা হৈছে যে চেলৰ ভিতৰত থকা DNA আপুনি আটাইতকৈ বেছি কোনখিনিত পাব বা ক'ত পাব আৰু অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ইন দ্য নিউক্লিয়াছ অৰ্থাৎ নিউক্লিয়াছত আটাইতকৈ বেছি DNA থাকে পিছৰ প্ৰশ্নটো হৈছে দ্য ডেছ ইজ ব্ৰেইন অফ দ্য চেল অৰ্থাৎ চেলৰ ব্ৰেইন বুলি কিহক কোৱা হয় আৰু শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি নিউক্লিয়াছ পিছৰ প্ৰশ্নটো হৈছে দ্য চেল মেমব্ৰেন ইজ ডেছ অপশ্যনত আছে পাৰ্মিয়েবল টু এভৰিথিং ৰেড এণ্ড ব্লু অপশ্যন চি চিলেক্টিভলি পাৰ্মিয়েবল আৰু অপশ্যন ডি নট পাৰ্মিয়েবল এট অল আৰু শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি চিলেক্টিভলি পাৰ্মিয়েবল পিছৰ প্ৰশ্নটো হৈছে হোৱাট ডু লাইচ'জমছ ডু অপশ্যনত আছে দে ক্লিন আপ দ্য চেল অপশ্যন বি দে আৰ where oxygen enters the cell option C they are where cells release their waste products আৰু option D আছে they are the brain of the cell brain of the cell তো কেতিয়াও নহয় কাৰণ নিউক্লিয়াছ হয় আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব they clean up the cells কাৰণ লাইচোজমক আত্মঘাতী মনা বুলিও কোৱা হয় আৰু ইয়াৰ ভিতৰত যিহে নাহক কিয় লাইচোজমে কি কৰে সেইটোক মাৰি পেলায়
ঠিক আছে সেইকাৰণে কি বুলি কোৱা হ'ব দে ক্লিন আপ দ্য চেল অৰ্থাৎ চেলক সিহঁতে ক্লিন কৰি ৰাখে পিছৰ প্ৰশ্নটো আৰু আজিৰ শেষ প্ৰশ্নটো হৈছে গো থ্ৰু দ্য গিভেন ডায়েগ্ৰাম এণ্ড ষ্টেট দ্য ৰং লেবেলিং কি কৈছে যে চিত্ৰটো বা ডায়েগ্ৰামটো চাই কিনে আমি কোনটো লেবেলিং ৰং হৈছে সেইটো আমি উলিয়াব লাগে আপোনালোকে ফিগাৰটো ভালদৰে চাওক যোনটো নিউক্লিয়াছৰ কথা কৈছে আৰু আমাৰ অপশ্যনত নিউক্লিয়াছ নাই তেন্তে মাইটকণ্ড্ৰিয়া ঠিকেই আছে সাইটোপ্লাজম ঠিকেই আছে আৰু চেল ৱালটো ঠিকেই আছে তেন্তে শুদ্ধ উত্তৰটো কি হ'ব আপোনাৰ অপশ্যন এ অল লেভেলছ আৰ কাৰেক্ট ঠিক আছে এই প্ৰশ্নটোৰ জৰিয়তে মই আপোনালোকক এটা থুলমূল ধাৰণা দিলোঁ চেলৰ ফিগাৰটো কেনেকুৱা হয় আৰু আগন্তুক ভিডিঅ'বোৰত চেলৰ বিষয়ে বহুত বেছি প্ৰশ্ন আলোচনা কৰিম আৰু সেই ভিডিঅ'বোৰ চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কৰিব আৰু কি টপিকত ভিডিঅ' বনাব লাগে মোক কমেণ্ট কৰি নিশ্চয় জনাব আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে যাতে সিহঁতেও এই ভিডিঅ'টো চাই চেলৰ বিষয়ে কিছু নলেজ পায়